পূৰ্বতে গোকুলৰে গোপীসকলে মোক স্বামীৰূপে পাবলৈ বৰ ভিক্ষা কৰিছিল আৰু মই তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ কৰিম বুলি বৰদান কৰিছিলোঁ। আজি শৰতৰ পূৰ্ণিমাৰ নিশা যমুনাৰে ৰূপোৱালী বাৰীত মই তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ কৰিম। মোৰ বংশীৰ ধ্বনিৰে গোপীসকলক আহ্বান জনাম। ভক্তপ্ৰাণ গোপীসকলৰ পদৰেণুৰে পবিত্ৰ হ'ব যমুনাৰ ৰূপোৱালী বাৰী। কৰ্পূৰা ভাহি আহে সেই সুমধুৰ সুৰ। আজি বৃন্দাবনত প্ৰেম অমৃতৰ যি মন্দাকিনী বৈ গৈছে, সেই তৰংগত আমি অবলা ললনা কৰি দূৰৰ কথা। চোৱা বনৰ হৰিণ হৰিণী ময়ূৰ ময়ূৰীবিলাকো আপ্লুত হৈ পৰিছে। গোপীসকল, মধুময় আজি মধুনিশা। আকাশ বতাহ সকলোতে মধু। আকাশৰ পৰা পূৰ্ণিমাৰ যোগে
ধাৰাসাৰে ৰূপো আনিছে। আহা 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 হেনো গকুলৰ সদৌ গোপিকা, প্ৰাণ কৰো প্ৰকৃতি ৰমীয়া। হে নন্দৰ দুলাল কৃষ্ণ, আজি গোপিনীৰ মনত তুলি দিছা কি যে তুমি আনন্দৰ ঢৌ। বজোৱা বজোৱা প্ৰাণ সখা, পুনৰ বজোৱা তোমাৰ মোহন মুৰলী। মুৰলীৰ চেৱে চেৱে আমি নাচি নাচি সাৰ্থক কৰোঁ আজি এই শৰতৰ জোৰা। ভাল পোৱা তোমালোকে যদি, বেয়া পাওঁ কিয় মই মুৰলী বজাওঁ। আহা আহা হেনো মধুৰাণী গকুলৰ সদৌ গোপিকা, তুলি দিয়া বৃন্দাত মোৰ আনন্দৰ ঢৌ। আহক ধীৰেৰে নামি সৰগৰ পাত, প্ৰেম প্ৰীতি সুখ শান্তি মন্দাবিনী।